সো আজিৰ ভিডিওটো সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে যিসকলে পৰীক্ষাক লৈ চিন্তা কৰি আছে, যে তেওঁলোকে পৰীক্ষাত পাছ কৰিব নে ফেইল কৰিব বহুত চিন্তা কৰি আছে, বহুত ষ্টুডেণ্ট আছে যে ভালকৈ ষ্টাডি কৰা নাই। চ' আজি বিশেষকৈ ডিছকাছ কৰিম দুখন ছাবজেক্টত যদি এজন ষ্টুডেণ্টে ফেইল কৰে ইয়াৰ পিছতো এইচ এছ পাছ কৰিব পাৰিবনে। তো ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পৰীক্ষাক লৈ চিন্তা কৰিব নালাগে, এতিয়াৰ পৰা তোমালোকে ষ্টাডি ভালকৈ কৰা। যদি এজন ষ্টুডেণ্টে দুখন ছাবজেক্টতো ফেইল কৰে ইয়াৰ পিছতো হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব পাৰিব, কেনেকৈ পাছ কৰিব পাৰিব আজি আমি বিশেষকৈ ডিছকাছ কৰিম, ঠিক আছে। মই প্ৰথমে তোমালোকৰ লগত এখন মাৰ্কশ্বীট ডিছকাছ কৰি দেখুৱাম তোমালোকক। চ' প্ৰথম মাৰ্কশ্বীটখনত এজন ষ্টুডেণ্টে ইংৰাজীত 20 নম্বৰ পাইছিল, ইয়াৰ পিছত অসমীয়াত পাইছিল 57, ইয়াৰ পিছত পলিটিকেল ছায়েঞ্চত পাইছিল 47, ইয়াৰ পিছত এডুকেশ্যনত পাইছিল 42, সদস্যত পাইছিল 66। তোমালোকে নিশ্চয় দেখা পাই আছা মাৰ্কশ্বীটখন। ইয়াৰ পিছত এডভান্স ছাৰ্ভিছত পাইছে 34, চ' তেওঁ টোটেল মাৰ্ক হৈছে 232। কিন্তু তেওঁ কি কৰিছিল, ইংলিছত 20 নম্বৰ পাইছিল, ইংলিছত তেওঁ ফেইল কৰিছিল। ইয়াৰ পিছতো তেওঁক ছেকেণ্ড ডিভিজন পাবলৈ সক্ষম হৈছিল, মানে তোমালোকে পাঁচখন ছাবজেক্টৰ ভিতৰত এডভান্স আছামিছত তেওঁ 34 পাইছিল, এইটো হিচাপত নাই, তোমালোকে নিশ্চয় গম পোৱা ফৰ্থৰ ছাবজেক্ট হৈ গ'ল এইখন। পাঁচখন ছাবজেক্টত টোটেল তোৰ মাৰ্কছ হৈছিল 232, ইয়াৰ ভিতৰত ইংলিছত তেওঁ ফেইল কৰিছিল। ইংলিছত ফেইল কৰাৰ পিছতো তেওঁ গ্ৰেড নম্বৰ দিয়া হৈছিল, গ্ৰেড নম্বৰ দিয়াৰ পিছত তেওঁক পাছ কৰিবলৈ সক্ষম হৈছিল। মানে এইখন মাৰ্কশ্বীটৰ পৰা আমি এইটো বুজি পাইছোঁ যে যদি এজন ষ্টুডেণ্টে ইংৰাজীত 20 নম্বৰো পায় তেওঁ পাছ কৰিব পাৰিব। চ' এইটো চিন্তা কৰিব নালাগে, মই সেইটো তোমালোকে নেগেটিভ হিচাপে ভিডিঅ'টো নল'বা, কাৰণ মই তোমালোকক মটিভেটেড কৰিব বিচাৰিছোঁ যে যিসকলে পৰীক্ষাক লৈ চিন্তা কৰি আছা বা তোমালোকৰ মাজত কিছুমান আছে যে ইংৰাজীত অলপ পঢ়া শুনা কম কৰিছা, মই দুৰ্বল বুলি নকওঁ, তোমালোক কিছুমান আছে যে পঢ়া শুনা কম কৰিছে ইংৰাজী, তেওঁলোকে চিন্তা কৰি আছে যে আমি ইংৰাজীত পাছ কৰিম নে নোৱাৰিম। চ' ইংৰাজী যদি তোমালোকে 20 নম্বৰ পোৱা, ইয়াৰ পিছত যদি বাকী ছাবজেক্টবোৰত যদি অলপ বেছি নম্বৰ পাই যোৱা, তেতিয়াহ'লে গ্ৰেড নম্বৰ দি মানে পাঁচখন ছাবজেক্টত তোমাৰ হ'ব লাগিব 150 হোৱাৰ পিছত যদি দুখন ছাবজেক্টত তুমি 30ৰ তলত আৰু 20ৰ ওপৰত পোৱা, তেতিয়াহ'লে পাছ কৰিব পাৰিবা, ঠিক আছে, নিশ্চয় বুজি পাইছা। ইয়াৰ পিছত নেক্সট মাৰ্কশ্বীটখন আমি চাওঁ। চ' এজন ষ্টুডেণ্টে এইখন মাৰ্কশ্বীটত 21 পাইছিল ইংলিছত, আছামিছত পাইছিল 28, পলিটিকেলত পাইছিল 38, এডুকেশ্যনত পাইছিল 38, ইয়াৰ পিছত সদস্যত পাইছিল 50, এডভান্স আছামিছত পাইছিল 7 নম্বৰ মাত্ৰ। চ' আল্টিমেটলি তেওঁ তিনিখন ছাবজেক্টত ফেইল কৰিছে, তিনিখন ছাবজেক্টত ফেইল কৰিছে, মানে টোটেল নম্বৰ হৈছে 175, পাছ কৰিবলৈ লাগে 150, এডভান্স আছামিছ ফৰ্থত গ'ল, বাকী তেওঁ দুখনত 21 আৰু 28 পাইছে, এখনত পাইছে 21, ইংলিছত পাইছে 21 আৰু আছামিছত পাইছিল 28, মানে দুইখনত ফেইল কৰিছে, বাকী তেওঁ 38 আৰু 50 পাইছিল পলিটিকেল এডুকেশ্যন আৰু স্বদেশ অধ্যয়নত। চ' এই স্বদেশ অধ্যয়ন পলিটিকেল এডুকেশ্যনৰ মাৰ্কছখিনি তাত এড কৰি তেওঁ পাছ কৰাই দিয়াছিল, তেওঁ 30 পাইছিল, মানে 175 নম্বৰ পাইছিল, মানে তেওঁ আল্টিমেটলি তিনিখনত ফেইল কৰিছিল, এখন ফৰ্থত গৈছে, আৰু বাকী দুখন আছে ইংলিছ আৰু আছামিছ, ইংলিছত 21 আৰু আছামিছত 28, মানে দুইখনত ফেইল কৰিছিল, ইয়াৰ পিছতো তেওঁ পাছ কৰিবলৈ সক্ষম হৈছে। চ' তোমালোকে চিন্তা কৰিব নালাগে, যিসকলে চিন্তা কৰি আছা যে আমি ফেইল কৰিম বুলি, যিসকলে এইখিনিক লৈ চিন্তা কৰি আছা, আৰু কথাখিনি তোমালোকে নেগেটিভত নল'বা, মই ভাবোঁ যে তোমালোকে সকলোৱে 90+ পোৱা, ভাল ৰিজাল্ট কৰা। ইয়াৰ পিছতো যিসকলে চিন্তা কৰি আছা তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ, কাৰণ বহুতে সুধি আছা যে দুখন ছাবজেক্টত বা ইংৰাজীত ফেইল কৰিলে এজন ষ্টুডেণ্টে পাছ কৰিব পাৰিবনে নোৱাৰিব। যদি কোনো ষ্টুডেণ্টে ইংৰাজীত 20 নম্বৰ পায়, 20 মাৰ্কছ পায় এশৰ ভিতৰত, আৰু যদি তেওঁৰ 150 নম্বৰৰ ওপৰত মাৰ্কছ হৈ যায় পাঁচখন ছাবজেক্ট মিলাই, তেওঁ পাছ কৰিবলৈ সক্ষম হ'ব, তোমালোকে চিন্তা কৰিব। ইয়াৰ লগতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ যে তোমালোকৰ মাজত বহুতো ষ্টুডেণ্ট আছা যে আমি প্ৰস্তুত কৰা ইংৰাজী, অসমীয়া, পলিটিকেল ছায়েঞ্চ, এডুকেশ্যনছ, এডভান্স আছামিছ আৰু অল্টাৰনেটিভ ইংলিছ এই ছয়খন ছাবজেক্টৰ মডেল কুৱেশ্যন পেপাৰ আৰু আনচাৰ তোমালোকে ষ্টাডি কৰি আছা। তোমালোকে চিন্তা কৰিব নালাগে, তোমালোক পৰীক্ষাত কুৱেশ্যনবোৰ কমন পৰিব। ইয়াৰ পিছত যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে আমাৰ মডেল কুৱেশ্যন পেপাৰবোৰ পোৱা নাই বা তেওঁলোকে পাৰ্চেছ কৰা নাই, তোমালোকে অতি সোনকালে এইখিনি পাৰ্চেছ কৰি লোৱা, কাৰণ এইখিনি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আনচাৰ লগতে দি আছে। তোমালোকে যদি এইখিনি ফ'ল' কৰা, কম দিনৰ ভিতৰত তোমালোকে ভাল ফলাফল দেখুৱাব পাৰিবা। যিসকলৰ প্ৰয়োজন হয় মডেল কুৱেশ্যন পেপাৰবোৰৰ বা যিসকলৰ ছাত্ৰ ছাত্ৰীয়ে বিচাৰি আছা, তোমালোকে স্কুলত আমাৰ হেল্পলাইন নাম্বাৰ দিয়া আছে, এইটোৰ লগত যোগাযোগ কৰিব পাৰিবা, তোমালোকে এইখিনি পাৰ্চেছ কৰিব পাৰিবা। অথবা তোমালোকে প্লে ষ্ট'ৰৰ পৰা আমাৰ ষ্টাডিলিটছ একাডেমি এপছ ডাউনলোড কৰিও আমাৰ মডেল কুৱেশ্যন পেপাৰবোৰ পাৰ্চেছ কৰিব পাৰিবা। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন উইথ আনচাৰ দিয়া আছে। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।